আজির দরবার আমার সঙ্গে উপস্থিত আছে আমার অসম বিধানসভার উপাধ্যক্ষ বুগাদান সমষ্টি বিধায়ক তেখেতগৰাকী জনপ্রিয় চিকিৎসক খেলুয়ো ডক্টর নুমল মমিন। ডক্টর মমিন পুনর্বার আমি স্বাগত জানাইছো। আমি কথা পাতি আসছিলো কার্বি আংলঙের অনুন্নয়নের কথা বিষয় লিখে কার্বি আংলঙত একটা বস্তু দেখবলে পাইছো, মিলিটেন্সি সমস্যায় কার্বি আংলঙ গ্রাস করে রেখেছে আর বিগত সময়সাত বিভিন্ন কারণত আপনার আমার মানে বহুত যুবক যুবতী এই পথলৈ গৈছে, হিংসামক পথলৈ। কিয় এইটো অৱস্থা হৈ আছে কালি? সেইটো মিছডাইৰেক্টেড, মষ্ট অফ দ্য পলিটিকেল পাৰ্টি এইটো মিছডাইৰেক্ট কৰি পেলাই তেখেতসকলক ইউজ কৰি আছিলে। সেইটো এটা মেজৰ ফেক্টৰ। আৰু এতিয়া আমাৰ চৰকাৰ অহাৰ পিছতে তেখেতসকলৰ লগত কথা পতা হ'ল, তেখেতসকলে সুন্দৰ ৰেছপঞ্চ দিলে। 1000তকৈও অধিক তেখেতে অস্ত্ৰ বিৰতি হেৰি কৰি পেলাই আমাৰ পিচ একৰ্ড আমাৰ চুক্তি হৈ গ'ল। তাৰপিছত পিচ একৰ্ড হৈ পেলাই সকলো এতিয়া কাৰ্বি আংলঙত আহিছে উন্নয়নৰ ধাৰাত আৰু মেইন ষ্ট্ৰীমত মিলি যাবলৈ। তো গতিকে এইটো ডাঙৰ এচিভমেণ্ট আমাৰ মুখ্যমন্ত্ৰী বিগত সময়ত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু এতিয়া হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তুলিৰাম ৰঙাং ডাঙৰীয়া আমাৰ চি এম হিচাপে তেখেতসকলৰ এটা ডাঙৰ অৰিহণা আছে এই ক্ষেত্ৰত। গতিকে তেখেতসকলো আহিছে আৰু মোৰ সমষ্টিটো এটা খুব ক্ৰিটিকেল মানে সমষ্টি, য'ত ডিমাপুৰ সিফালৰ পৰা নাগালেণ্ডৰ পৰাও এটা বস্তু আহি যায়, ইজিলি ক্ৰাইম কৰি বোকাজানৰ পৰা ক্ৰাইম কৰি পলাই যাব পাৰে। নাগালেণ্ড গুচি গ'লে তাত আকৌ বেলেগ হেৰি হয়, কঠিন হয়, আকৌ নাগালেণ্ডৰ পৰাই তেনেকৈ আহি ইফালে সোমায়। তো গতিকে ড্ৰাগছৰো তেনেকুৱা, সেইটো আমি এইবাৰ এটা এভিকশ্যন যিটো কৰিলোঁ তাত ড্ৰাগছৰ ঘাটি আছিল। এতিয়া ড্ৰাগছ লাহে লাহে হেৰি হৈছে, আপোনালোকে দেখিছে প্ৰত্যেক সপ্তাহতে মোৰ সমষ্টিৰ পৰা ড্ৰাগছৰ আছিল আৰু অসমত হায়েষ্ট বোকাজান সমষ্টিৰ পৰা আমি কৈছোঁ। আজি দুবছৰৰ পৰা মোৰ এইটো অভিযানৰ মই লাগি আছিলোঁ, অসমৰ ভিতৰত আটাইতকৈ সৰ্বাধিক বোকাজান সমষ্টি হয়। আৰু এইটো কাৰণে হয় যে ম্যানমাৰ মণিপুৰ হৈ পেলাই নাগালেণ্ড হৈ আমাৰ বোকাজানটো এটা এণ্ট্ৰেঞ্চ পইণ্ট আৰু এটা এই শিলচৰ ফালে এটা আছে জিৰিবাম ইটো ছাইডৰ পৰা আহে, দুটাই পইণ্ট আছে মণিপুৰৰ পৰা আমাৰ ইয়াত অসমত অহাৰ। চ' গতিকে ম্যানমাৰৰ পৰা যিটো কানেকশ্যন, তাৰপিছতে এইটো মণিপুৰ, তাৰপিছতে নাগালেণ্ড, এইটো ৰুটটো, সেইকাৰণে আমাৰ ইয়াত এফিচিয়েণ্ট পুলিচ অফিচাৰ আমি এতিয়া ৰাখিছোঁ আৰু তেখেতসকলে খুব টেকফুলি কাম কৰি আছে আৰু খুব সুন্দৰভাৱে এই ড্ৰাগছৰ এগেইনষ্টত মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো অভিযান কৰিছে তাত আমি হাত আগবঢ়াবলৈ সক্ষম হৈছোঁ। এতিয়া এই এটা এনেকুৱা সমষ্টি য'ত মানে টেৰৰিষ্ট প্ৰণ আছিলে, আণ্ডাৰ ডেভেলপড। মই 2016 চনত যেতিয়া কেম্পেইন কৰিব যাওঁতে যেতিয়া উগ্ৰপন্থী সংগঠনবিলাকে বহুতখিনি ভাবুকি দিছিল, তাৰপিছতে তেতিয়া সেইটো সময়ত মই কথা পাতিছিলোঁ, কৈছোঁ যে ছাৰ ইলেকশ্যনৰ সময়ত এতিয়াতো দিগদাৰি লাভ নাই, মই জিকাৰ পিছত আহিব এই দেশে ডেভেলপ কৰিম। এনেকুৱা কৈছে, পইচা ডিমাণ্ড দিছিলে তেতিয়া মই কৈছোঁ 1 পইচাও নিদিওঁ। তাৰপিছত তেখেতসকলেতো কৈছে আপুনি কেনেকৈ এনেকৈ কথা কয়, মই কৈছোঁ মই তেনেকৈ কথা কওঁ, মইতো ডাক্তৰ মানুহ হয়, মই বেলেগ কথা বুজি নাপাওঁ। হা, তেখেতসকলে কথা পাতিম বুলি কৈছিলে, মই আহক ৰাতি কথা পাতিছোঁ, তেখেতসকলে ৱেপন লৈ পেলাই আহিছে, কথা চথা পাতি তাৰপিছতে আমাক গালাগালাচ আৰম্ভ কৰিছে, তাৰপিছতে মই কথা পতাৰ পিছতে তেখেতসকলে বুজিলে। মই আল্টিমেটলি তেখেতসকলক বুজাই দিছোঁ যে আপোনালোকৰ এইটো কাৰণে পলিটিচিয়ানবিলাকে সুবিধা লৈ পেলাই ইলেকশ্যন জিকি যায় আৰু তাৰপিছত কাম নকৰে। মই কৈছোঁ আপোনালোকে এবাৰ চান্স দিয়ক, 5 বছৰত যদি মই এইখিনি কাম কৰিব নোৱাৰোঁ মোক গুলিয়াই দিব বুলি কৈছোঁ যিসকলে মোৰ লগত কথা পাতিব আহিছিলে। তো তেখেতসকলে কথাত ইমপ্ৰেছ হৈ পেলাই গ'ল। যোৱাৰ পিছতে হেৰি যেতিয়া মই বিধায়ক হৈ আহিলোঁ, আহিছে মই নিগ'চিয়েটো কৰি দিছোঁ তেখেতসকলৰ চাৰেণ্ডাৰ প্ৰচেছৰ কাৰণে, মেইন ষ্ট্ৰীমত অহাৰ কাৰণে, আৰু এতিয়া বহুতক কামো দিছোঁ মই তাত। কিছুমানে ৰেজিষ্টাৰ কৰি আহিছে কণ্টেক্ট কৰিবলৈ কাৰণে, 1 কোটি 2 কোটি টকাৰ কাম মানে কৰক, ইনকাম কৰি খাওক, সন্মান সহকাৰে জীয়াই থাকক, সেইখিনি সুবিধা মই দিম। এই এতিয়া ষ্ট্ৰীম লাইনত আহিছে, আজি মই ৰাতি 12টা বাজিলেও জংঘলত ঘূৰি থাকিলেও কোনো মোক দিগদাৰ নিদিয়ে। এইটো অলৰেডি তেওঁলোকে মানে অলৰেডি ৰিকগনাইজ, এতিয়া 5 বছৰ কাম কৰাৰ পিছত এইবাৰ ইলেকশ্যনত কোনো দিগদাৰ নাই দিয়া, বৰঞ্চ আপুনি আহক আপোনাক আকৌ প্ৰয়োজন আছে আমাৰ বুলি তেখেতসকলে ৱেলকামে কৰিছে। চ' গতিকে সেইটো এটা ট্ৰান্সফৰ্মেশ্যন মই 5টা বছৰত কৰা এটা মই খুব আনন্দ উপভোগ কৰোঁ যে এটা ইমান বেয়া পৰিস্থিতিৰ পৰা আহি সেই সমষ্টিটো লাহে লাহে মই উজ্বলাই আহিছোঁ। এতিয়া আমাৰ এতিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল যিটো কৈছে আমি আৰম্ভ কৰিছোঁ,
আৰু দুটা এটা স্যাংশন হৈছে সেন্ট্রেল গভর্নমেন্টৰ ৰেসিডেনশিয়াল স্কুল আৰু এটা 100 বেডেড হস্পিটেল কনস্ট্রাকশন অলৰেডি 40% হৈ গৈছে আমি অহা বছৰ এটো তাত চালু কৰিম তাতে এটা মেডিসিন স্পেশালিষ্ট সার্জারি গাইনি সকলো ডক্টৰ থাকিব মানে মেডিকেল হেৰিটো মোটামুটি 50% প্ৰবলেমটো মোৰ সমষ্টিত নাইকিয়া হ'ব আৰু এটা বছৰৰ পিছতে তাৰ পিছতে আমি এতিয়া আইটিআইখন এই অহা মাহতে আমি আৰম্ভ কৰিম আচ্ছা এটো একাডেমিক সেশনটো বুকাজানত তে এই 5 বছৰত আমি এই কাম কৰিলোঁ আৰু সায়েন্স কলেজ এটা আনিলোঁ সায়েন্স কলেজ নাছিলে সায়েন্স কলেজ কোর্স আরম্ভ হয়ে গেল যাওয়া বছর মডেল রেসিডেন্সিয়াল কলেজ মানে গভর্নমেন্ট মডেল কলেজ কার্বি আংলঙর সেকেন্ড গভর্নমেন্ট কলেজ মূর সমষ্টিত আনিল কোর্স আরম্ভ হল এটা গোলাঘাটের পর স্টুডেন্ট আহি পেলে ইয়াত পড়া আরম্ভ হয়েছে বুকাজানত এটু মানে ডেইথর বলে কয় জায়গাটো এটু জায়গা দিছো আপনার নুমলিগড়ের ওসর আচ্ছা বুকাজানত কারণ অলরেডি ইনফ্রাস্ট্রাকচার আছে গতিকে ইটু সাইডত মই এটু কলেজখন দিলো যাতে মানে পাহাড়ৰ যিবিলাক আমাৰ নেগলেক্টেড ষ্টুডেণ্ট তাক তেখেত হেলে এভেল কৰিব পাৰে এইটো একাডেমিক হেৰিটো আৰু গোলাঘাটৰ পৰা আহিছে এদিনাখন মই তেখেতসকলৰ এই এনুৱেল স্পৰ্টছ হোৱাত মই গৈছিলোঁ অলপ সময়ৰ কাৰণে তেতিয়া মই ক'লোঁ যে এতিয়া গোলাঘাটৰ পৰা কাৰ্বি আংলঙৰ ইয়াত পঢ়িব আহিছে কিমান ডাঙৰ কথা আমাৰ ল'ৰা ছোৱালীবিলাক এতিয়া বেলেগ ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীৰ লগত একেলগে পঢ়িব মিল মিলাপটো হ'ব আৰু আগন্তুক দিনত এই যিটো আমাৰ এক্সপ'জাৰ পাব সেইটোত মানে বহল মনৰ মানুহ হ'বলৈ কাৰণে সুবিধা এটা পাব আমাৰ কাৰ্বি আংলংবাসী আৰু এটা কথা আপোনাৰ আমি বুকাজানত আমি আগতে যাওঁতে দেখিছোঁ এতিয়াও হয়তো হয়তো সমস্যা আছে সেইটো হ'ল পলিউশ্যন বিশেষকৈ চিমেণ্ট ফেক্টৰীৰ ধোঁৱা মানে যি ধূলি ধূলিয়ে বুকাজান নগৰীৰ বাসিন্দা বা চৌপাশৰ বাসিন্দাক মানে বহুত অৱচনা কৰিছে তাৰ কাৰণে বিভিন্ন বেমাৰ কাৰক বুলি কৈছে সেইটো কাৰণে কিবা পদক্ষেপ আপুনি চিন্তা কৰিছে নিশ্চয় এইটো মানে কি বহুত বিধায়ক আহিল বহুত চৰকাৰ আহিল গ'ল এইটোৰ ওপৰত কোনো এটা গুৰুত্ব নিদিলে কিন্তু মই বিইং এ ডক্টৰ মই জানো যে এইটোৰ কাৰণে এটা লাংছৰ প্ৰব্লেম হয় ৰেচপিৰেটৰী আপাৰ ৰেচপিৰেটৰী লৱাৰ ৰেচপিৰেটৰী টেকৰ এটা এলাৰ্জিক যিটো ৰিয়েকশ্যন হয় সেইটো কাৰণে বহুত অসুবিধা হয় জনস্বাস্থ্যৰ কাৰণে অত্যন্ত এইটো কাৰণে মই চেণ্ট্ৰেল মিনিষ্টাৰৰ লগতো কথা পাতিছোঁ তাৰপিছতে এই ক্ষেত্ৰত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতো কথা পাতিছোঁ এতিয়া আল্টিমেটলি কি হ'ল তেখেতসকলে এটা অলৰেডি টেণ্ডাৰ দিছে যিটো ফিল্টাৰিং সেইটো যিটো ধোঁৱা ওলাই যাব সেইটো ফিল্টাৰ কৰিব ফিল্টাৰ কৰি পেলাই এটা ডাষ্ট পাৰ্টিকল এয়াৰ লগত নিমিলে আৰু ছয়মাহমানৰ ভিতৰত এইটো আমাৰ কামটো হৈ যাব লাগে মানে বাই 2022 মই ধৰি দিছোঁ এই এক্সপাৰ্টে কৈছে 6 মাহ কিন্তু এটা আমাৰ ভাৰতবৰ্ষৰ কামবিলাকতো অকণমান লাহে লাহে হয় গতিকে ধৰিছোঁ এইটো বছৰ মই যিমান পাৰোঁ আৰু প্ৰেছাৰ দিম যাতে 6 মাহতেই হৈ যায় গতিকে 2023ৰ পৰা বুকাজানবাসীয়ে CCIৰ পলিউশ্যন ফ্ৰী প্ৰদূষণমুক্ত হ'ব আছুৱেও বহুত আন্দোলন কৰিছিলে প্ৰদূষণমুক্ত কৰিবলৈ কিন্তু একো নহ'ল এইবিলাক কথা টেকনিকেল কথাবিলাক ওপৰত গৈ পেলাই আপুনি ক'ব লাগে জনপ্ৰতিনিধিবিলাকে বিধায়ক হোৱাৰ পিছতে মানুহৰ এটা কনচেপ্ট আছে মই যিটো দেখিছোঁ ইয়াতে বহুত কম সংখ্যক বিধায়ক এইটো 95% বিধায়কে মানে দিল্লীত গৈ পেলাই চেণ্ট্ৰেল মিনিষ্টাৰ বা চেণ্ট্ৰেল লিডাৰশ্বিপৰ লগত কথা নাপাতে বা এইটো অপৰচুনিটি নাপায় বা তেনেকুৱা এটা এপ্ৰিহেনশ্যন এটা আছে কিন্তু মই 2005 চনত কমচে কম 8 গৰাকীমান চেণ্ট্ৰেল মিনিষ্টাৰ লগ ধৰিছোঁ এইবাৰ 6 মাহ নহওঁতে 12 গৰাকী চেণ্ট্ৰেল মিনিষ্টাৰক মই লগ ধৰি আহিছোঁ কথা পাতিছোঁ আৰু বহুতখিনি প্ৰপ'জেলো দিছোঁ আৰু এইবিলাক কথা হৈছে কি আমি কাণত পেলাব লাগে তেতিয়া এই কামবিলাক আমাৰ সুবিধা হৈ যায় নিজৰ নিজৰ সমষ্টিত বিধায়ক হিচাপেতো সকলো কোনোতো ৰেষ্ট্ৰিকশ্যন নাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা এবাৰ কথা কৈ পেলাই পাৰ্মিশ্যন লৈ পেলাই গুচি গ'লে হৈ গ'ল কাৰণ কোনেওতো ভাল কাম কৰিবলৈ কাৰণে কাৰণে বাধা নিদিয়ে মই অকণমান আমাৰ ডক্টৰ নুমল মমিন মানুহজন সেই বিষয়ে জানিব বিচাৰিছোঁ ডক্টৰ নুমল মমিন আপুনি বুকাজানৰ আপুনি ক'ত আপোনাৰ জন্ম হ'ল আৰু পঢ়া শুনা ক'ত কৰিলে কেনেকৈ গৈ আপুনি চিকিৎসক হ'লগৈ একচুৱেলি ঘৰ হৈছে দিলাওজান বুকাজানৰ পৰা প্ৰায় 12 কিলোমিটাৰমান ভিতৰত আচ্ছা এক ধনশিৰ নদীৰ কিনাৰত গাৰো বস্তি আছে নি গাৰো অকল একঘৰ আছে তাত এঘৰ গাৰো তাৰপৰা 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ দূৰত ডাকবংলা বুলি এটা গাৰো গাঁও আছে তাৰপিছত নেপেপেটিত 5 কিলোমিটাৰ দূৰত আৰু এটা গাৰো গাঁও আছে তাৰপিছতে টিংলিজান কৰ্দৈগুৰি বুলি কয় ইফালে গাৰো বস্তি কিন্তু নদী কিনাৰে কিনাৰে গোটেইখিনি আছে হয় দিলাওজানত কিন্তু দিলাওজানত আমাৰ তাতে আমাৰ কথা হৈছে কি আমাৰ যিটো গাঁৱত তাতে গাৰো সম্প্ৰদায় এঘৰ আৰু গোৰ্খা সম্প্ৰদায়ৰ 3 ঘৰমান আছে কোচ ৰাজবংশী আছে 15-20 ঘৰ তাৰপিছতে বড়ো আছে আপোনাৰ তেনেকৈ 15-20 ঘৰ বেংগলী মানুহ আছে বাঙালী মানুহ 25-30 ঘৰ আদিবাসী আছে
একদম কসমো মানে একদম কসমোপলিটান নিচিনা এই বস্তুটো সব মিক্স হয়ে আছে তাতে সেইকাৰণে আমাৰ কথাটো হৈছে কি সকলোৰে লগত মিলিজুলি থাকা কোনো প্ৰব্লেম নাথাকে আৰু সেই এটা খুব ভাল এটা পৰিৱেশ আমি তাত নিৰ্মাণ কৰি থৈছোঁ সকলোৱে কোনো এইটো গাৰো মানুহ বা এইটো বেংগলী মানুহ এইটো বড়ো মানুহ এইটো অসমীয়া মানুহ তেনেকুৱা হেৰি নকৰে ভেদভাৱ নাই ভেদভাৱ নাই সব মিলি থাকে এইটো আৰু অকণমান দূৰ গ'লে কাৰ্বি গাঁৱতো পোৱা যায় কাৰ্বি মানুহবিলাকো আহে আমাৰ দেউতাৰ লগত খুব ভাল আছিলে ককা দেউতাৰ দিনৰ লগত তেখেতসকলে কঁঠাল ল'বলৈ আহে দেউতা আপোনাৰ কি কৰিছিল দেউতা একচুৱেলি ককা দেউতা থকাৰ কাৰণে তেওঁ গাঁৱত যাবলগীয়া হ'ল চাবলৈ গৈছিলে মানে ককা দেউতা ছেইণ্ট এডমণ্ডছৰ পৰা গ্ৰেজুৱেশ্যন লোৱা আচ্ছা 56-57 মানত হ'ব চাগে মা আছিল কটন কলেজৰ পৰা ISA ইণ্টাৰমিডিয়েট ছায়েন্স পাছ কৰা 56 মানৰ হেৰি আৰু 57 মানত বিয়া পাতি ককা দেউতাক তাত আছিলে তাত চাব গৈছিলে আচ্ছা বিয়া পতাৰ পিছত চাব যাওঁতে এমাহমান থাকি ঘূৰি আহোঁতে ককা দেউতা অলপ কান্দা কটা কৰিলে ইমোশ্যনত থাকিলে থাকোঁতে থাকোঁতে থাকি গ'ল আমাৰ তেনেকৈ এইটো গাঁৱলীয়া হেৰি গ'ল অৰিজিনটো আইতা ককা একচুৱেলি যোৰহাট যোৰহাট চিনামৰাত তেখেতসকলে আছিল আৰু আইতাই চাকৰি কৰিছিল LP স্কুলৰ টিচাৰ আছিল তেতিয়াতে মানে ব্ৰিটিছৰ টাইমত মানে ইণ্ডিপেণ্ডেণ্ট বিফৰ ইণ্ডিপেণ্ডেণ্ট তাৰপিছতে ককা অৰিজিনেলি আনডিভাইডেড আছামৰ টুৰাৰ প্ৰায় আছিল বিয়া পতাৰ পিছতে অসমত হেৰি কৰিলে এই আইতাৰ লগত মানে গাৰো মানুহৰতো মানে মেট্ৰিয়ৰকে জোঁৱাই আহিব লাগে তেনেকুৱা এটা হেৰিত আছিলে সেইটোৰ হেৰিত সেই সূত্ৰে হ'ল তাৰপিছত এই খেতিটোৱে মেইন আছিল কিন্তু দেউতাই তাতে বহুত স্কুল এষ্টাব্লিছ কৰিলে খৰচিং টেৰাং হাইস্কুলটো এতিয়া গভৰ্ণমেণ্ট হাইস্কুল হ'ল সেইটো দেউতাই হেৰি কৰা ফাৰ্ষ্ট হেডমাষ্টৰ আছিল তাৰপিছতে বালিপথাৰ হৰিহৰজান তেনেকুৱা কৰা যিমানবিলাক স্কুল আছে গোটেইবিলাক স্কুল মানে দেউতাৰ ইনিচিয়েটিভত বহুতখিনি আহিল আৰু লাষ্টত মৰাৰ আগতেও আমাৰ গাঁৱত এখন MA স্কুল খুলি থৈ গ'ল সেইটোত মই মানে মেডিকেলত অহাৰ আগত ফাউণ্ডাৰ ছায়েন্স টিচাৰ আছিলোঁ সেইটোতো মই দুবছৰমান চাকৰি কৰি আহিছোঁ তাত তাৰ সেইটো এটা মানে হেৰি হ'ল খুব ছ'চিয়েল ছাৰ্ভিচ কৰিলে লাষ্টৰ ফালে আৰু চাকৰি তাকৰি এৰি খেতি কৰে হেৰি কৰে মানে এই এটা ভাল আমাৰ গোটেই বংশটোত মানে কি মানুহক সহায় কৰা এটা হেৰিটো আছে আমি সাতগৰাকী ভাই ককাই আছিলোঁ মই সকলোতকৈ সৰু আৰু ভাই ককাই কওঁতে এটা কথা মানে খুব আমাৰ এতিয়াও মনত পৰে বা এতিয়াও আমি সেইটো প্ৰেক্টিছ কৰি আছোঁ আমি ডাঙৰবিলাক মেট্ৰিক পাছ কৰাৰ পিছতে গুচি আহে ডিফুলৈ পঢ়িবলৈ তেতিয়া PU আছিলে PU বুলি কয় PU পঢ়িব আহে তাৰপিছত আমি হাইস্কুলত থকালৈকেতো গাঁৱৰ ঘৰত তেতিয়া মানে কি হয় মায়ে ৰাতিপুৱা উঠে মায়ে এই ব্ৰেকফাষ্ট বনায় তেতিয়া তোৰ ভাতে হয় আৰু আমাৰ দায়িত্ব আছিলে চবকে দি দিয়ে ৰাতিপুৱা মানে শুই উঠাৰ লগে লগে দায়িত্বটো দিয়ে এজনে ঘৰ সাৰিব এজনে চোতাল সাৰিব এজনে গোবৰ পেলাব গাখীৰ খীৰাব এজনে কাঁহী বাতি মাজিব ভাগ ভাগ আমি ৰাতিপুৱা শুই উঠি যাৰ যিটো পৰে আৰু ধুমধাম লাগি যাওঁ সেইটো কৰাৰ পিছত মুখা চুখা ধুই পেলাই তাৰপিছত জলপান খাই নিজৰ নিজৰ কামত আৰু যিসকল বয়স হয় ক্লাছ ছেভেনৰ ওপৰত হ'লে মানে আৰু হাল বাব লাগে পথাৰত ক্লাছ ছেভেনলৈকে হাল বাব নিদিয়ে দেউতাই কাৰণ দেউতাই আগতে এই বস্তুটো খুব ষ্ট্ৰিক্ট আছিলে যে কোনটো এজৰ পৰা কাম দিব লাগে কোনটো এজৰ পৰা দিব নালাগে মানে গ্ৰ'থটো যাতে হেৰি নহয় সেইটোও ধ্যান ৰাখিছিল তো সেইটো কাৰণে মানে ক্লাছ ছেভেন পাছ কৰাৰ পিছতে মানে ক্লাছ ছেভেন পালেহে হাল ধৰিব দিয়ে নহ'লে আগতে হাল ধৰিব নিদিয়ে তো তেনেকুৱা ধৰণৰ কাম কৰিছিলোঁ আমি মানে সেই কাঁহী বাতি মজা ঘৰ চোতাল হোৱা সেইটো অভ্যাসটো এতিয়াও আছে এতিয়াও মই নিজৰ থালি নিজেই ধুওঁ ঘৰত থাকিলোঁ তাৰমানে কি বেলেগে ধুলে যেন চাফা নহয় যেন লাগে কাৰণ নিজে কৰি পেলাই সেই যিটো হেৰি তাৰ পৰা আপোনাৰ ভাগ্যজনৰ ভিতৰত আপুনি গৈ চিকিৎসা বিদ্যুৎ কেনেকৈ সোমালে একচুৱেলি মোৰ জেঠাইদেউ ৰেণুপ্ৰভা মোমিন বৰদলৈ ডক্টৰ ৰেণুপ্ৰভা মোমিন বৰদলৈ তেওঁ কটন কলেজৰ বটানীৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট আছে আৰু তেওঁক ঢুকাল 2012 চনত কিন্তু শ্বি ইজ মাই গড মাদাৰ মানে গডফাদাৰ কয় এতিয়া শ্বি ইজ মাই গড মাদাৰ এতিয়া আমি 1993ত তেওঁ পূজাৰ বন্ধত তেতিয়া গাঁৱলৈ গৈছিল যাওঁতে আমি চিনাকি তিনাকি হ'ল তাৰ আগত আমি পোৱা নাই যদিও মোৰ জন্ম এই ডেলিভাৰীৰ কাৰণে মা আহিছিল এইটো ছাত্ৰীবাৰী হস্পিটেলত মিছন হস্পিটেলতে জন্ম হোৱা 1972 চনত আণ্টি আণ্টি ৰেণু প্ৰভা মোমিন বৰদলৈ RPM বৰদলৈ বুলি কৈছিল কটন কলেজত তেওঁ বটানীৰ হেড আছিল
তেওঁৰ ঘৰতে থাকি হেৰি হ'ল। তাৰপিছতে আমি গাঁৱলৈ গৈছিলোঁ হেৰি কৰি জন্ম হোৱাৰ পিছত। জন্মটো বুলি ক'লে গুৱাহাটীত, কিন্তু লালন পালন ডাঙৰ এভ্ৰিথিং তাতে, মানে গোটেই পৰিয়ালটোৱে তাতে আমাৰ হেৰি কৰা। আৰু এই আমি যেতিয়া 93ত জেঠাই গৈছিলে তেতিয়া মোক ক'লে কি কৰি আছোঁ, মই ক'লোঁ খেতি কৰি আছোঁ প্লাছ ভেঞ্চাৰ স্কুলৰ ছায়েন্সৰ টিচাৰ। তেতিয়া কি পা কি পঢ়া শুনা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ, তো 91-92 হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই ঘৰত বহি আছোঁ, পইচা নাই পঢ়িবলৈ। তাৰপিছতে আৰু জেঠাই ক'লে গোটেই মাৰ্কশ্বিট চাৰ্কশ্বিট চালে, কৈছে এইটো ট্ৰাইবেল ল'ৰা এনেকৈ পঢ়ি থাকিলে তোমাক কেনেকৈ হ'ব, গভৰ্ণমেণ্টে ইমান স্ক'প দিছে, ইউ শ্বুড কাম ফৰৱাৰ্ড। তেতিয়া মোক ক'লে কি ইণ্টাৰেষ্ট আছে, পঢ়া ইণ্টাৰেষ্ট নাই নেকি, মই কৈছোঁ পঢ়া ইণ্টাৰেষ্ট আছে কিন্তু পঢ়িবলৈতো পইচা লাগিব, তেতিয়াতো উইদাউট মানিতো পঢ়িব নোৱাৰে। তেতিয়া ক'লে কি পঢ়া ইণ্টাৰেষ্ট আছে, মই কৈছোঁ দেউতাই বিচাৰিছিলে এজন ডক্টৰ হ'ব লাগে, এজন ইঞ্জিনিয়াৰ হ'ল, গতিকে এজন দাদা ইঞ্জিনিয়াৰ আছিলে। তাৰপিছতে তেওঁ ক'লে পইচা পাতি নাই পঢ়িবলৈ কাৰণে কেনেকৈ হেৰি কৰে, তেতিয়া ক'লে যে মই পঢ়াম, ৰিটায়াৰমেণ্টৰ যিটো পেঞ্চনৰ পইচা পাব খুব বেছি নহয় কিন্তু যিখিনি দৰকাৰ সেইখিনি একদম লিমিটেড খৰচাত পঢ়াম। তাৰ মোক ক'লে আহিবলৈ, তেতিয়া 94ৰ এপ্ৰিলৰ 1 তাৰিখে মই আহিলোঁ, 93 অক্টোবৰত জেঠাই গৈছিলে। গোটেইখিনি মায়ে ক'লে যে তই অপৰচুনিটি পাইছ যা, গাঁৱত থাকিলে বেয়া হৈ যাব, কাৰণ ইয়াতে আল্টিমেটলি এই স্কুলটো কেতিয়া প্ৰভিঞ্চিয়েলাইজ হয় নাজানে, গাঁৱত খেতি কৰি থাকিব, প্ৰগ্ৰেছটো খুব বেছিটো একো নহয়, লাষ্টত গৈ পেলাই ইলেকশ্যন কাউন্সিলৰ ইলেকশ্যন চিলেকশ্যনত ইফালে গুচি যাব, পলিটিক্সত কিবা এৰিব, এইটো বেলেগ একো নহ'ব। তেতিয়া মায়ে বহুত হেৰি কৰাৰ কাৰণে মই গুচি আহিলোঁ। আহি পেলাই মোৰ জেঠাইদেৱে কটন কলেজত 2 মাহ কোচিং হেৰি দিলে এই এণ্ট্ৰেঞ্চৰ কাৰণে। তাৰপিছতে BSCত এডমিশ্যন লগাই দিলে, মই জিঅ'লজি মেজৰ লৈ পেলাই 94ত কটন কলেজত এডমিশ্যন লৈ ল'লোঁ। তাৰপিছতে এণ্ট্ৰেঞ্চ দিলোঁ, এণ্ট্ৰেঞ্চ দিওঁতে ST Hillsৰ মই 1 নম্বৰ পজিশ্যন আহিলোঁ, টপাৰ। তাৰপিছত মেডিকেলৰ ছিট পালোঁ, কৰিলোঁ, আৰু খুব কষ্টত মানে মেডিকেল লাইফটোত, মানে গোটেই হোল লাইফটোত মই এটাই কিতাপ কিনিছোঁ, চব লাইব্ৰেৰী কিতাপ পঢ়িছোঁ, আৰু লগৰ ল'ৰাৰ কিতাপ, নতুন কিতাপ বুলি কিবা ওলালে সেইটোত লগৰ ল'ৰাৰ লগত বহি ৰুমমেটৰ কিতাপবিলাক পঢ়োঁ, কাৰণ এইটো মানে মই একদম নেচাৰেল বস্তুটো ধৰি লৈছোঁ, যে কাৰণ কিনিব নোৱাৰোঁ যাতে লোকৰ সহায় লৈ লাইব্ৰেৰীত, তেতিয়া মানে কি SC ST লাইব্ৰেৰীত কিতাপৰ কাৰণে সুবিধা আছিল পাবলৈ, মানে যদি কোটাৰ কিবা 100% বেনিফিটটো লৈছে বুলি কৈছে সেইটো মোৰ ক্ষেত্ৰত, মই মানে পূৰা এভেইল কৰিছিলোঁ এইটো। আৰু পাছ কৰি উঠিয়ে মই দিল্লী গুচি গৈছিলোঁ। আচ্ছা, দিল্লীত গৈ 1.5 বছৰ কাম কৰিলোঁ, অলপ পা পইচা গোটালোঁ, তেতিয়া 16,000 টকাকৈ দিছিলে MBBS পাছ কৰা, 16ৰ পৰা 18 হাজাৰ, এইটো গোটাই পেলাই আকৌ পৰীক্ষা দিলোঁ, তেতিয়া MDৰ কাৰণে, MD MS যিটো PGৰ কাৰণে, তেতিয়া MD মেডিচিন ডিব্ৰুগড়ত পালোঁ, আকৌ জইন কৰিলোঁ। জইন কৰি উঠি আৰু পিছলৈ ঘূৰি চাবলগীয়া হোৱা নাই, আৰু শ্বিলঙত কৰিলোঁ 3 বছৰৰ চাকৰি, নেগ্ৰিমছত, তাৰপিছতে ডিব্ৰুগড় অসম মেডিকেল কলেজত ৰেজিষ্ট্ৰাৰ জইন কৰিলোঁ, APSC পৰীক্ষা দি। তাৰপিছত 11ত প্ৰমোশ্যন দি পেলাই গুৱাহাটী মেডিকেল কলেজত আনিলে এছিষ্টেণ্ট প্ৰফেচাৰ। সেই 11ত গুৱাহাটী আহি পেলাই আৰু মানে বহুত মানুহৰ লগত চা চিনাকি হ'ল, পলিটিকেল হেৰিবিলাকো হ'ল, তাৰপিছতে ইফালে বাগৰি যোৱা হ'ল। এতিয়া চিকিৎসা বৃত্তিলৈ জড়িত আছেনে? মানে ৰোগী চোৱা হয়, ডেফিনেটলি মই সমষ্টিত গ'লে, এতিয়া মোৰ ঘৰত গ'লে মোৰ গোটেই দাদা মা বৌ চবৰে হেল্থ চেকআপটো মই কৰোঁ। ইনফেক্ট মাতি আনি পেলাই কওঁ, প্ৰেচাৰ চেচাৰ থাকিলে দোৱাই চোৱাই লিখি দি হেৰি কৰি, কলেষ্ট্ৰল চুগাৰ টুগাৰ চব এভ্ৰিথিং। আৰু এতিয়াও মোৰ পৰিয়ালৰ মানুহবিলাকে যিকেইটা হেৰি মোৰ হেৰি সম্পৰ্কৰ, তেখেতসকলে মানে কিবা এটা হ'লে বেলেগ ডক্টৰক দেখুৱালেও এবাৰ সুধি ল'ব এইটো খাব পাৰি নে নাই, তাৰপিছতে তেখেতসকলে কয়। এনেই মই জানো আপোনাৰ বোকাজান সমষ্টিৰ বহু লোকক আপুনি ইয়ালৈ আনি চিকিৎসাৰ কাৰণে আপুনি লৈ আহিছে, এনেকুৱা ঘটনা মই জানো, মানে মই শুনিছিলোঁ কিমান হয়, মানে কি কওঁ আপুনি? এতিয়াও 5গৰাকী পেচেণ্ট মোৰ GMCত আছে, এটাৰ ভৰি ভাঙিছে, তাৰ প্লেট লগোৱা হৈ গ'ল, পৰহিদিনাখন অপাৰেশ্যন হৈ গ'ল, এটাৰ ডিঙিত কেঞ্চাৰ হেৰি হৈছে, সেইটো ENT ডিপাৰ্টমেণ্টত ভৰ্তি হৈ আছে, আৰু এগৰাকী ছোৱালী ক্লাব ফুট আছিলে, ভৰিত ইনফেকশ্যন, 2 মাহ ইয়াতে বহি আছে, তাত খোৱা বোৱা কিবা কিবি এটেণ্ডেণ্টবিলাকে গোটেই মই স্পনচৰ কৰি আছোঁ, আৰু চৰকাৰৰ ফালৰ পৰা যিখিনি সুবিধা সেইখিনি পাই আছে। আৰু এগৰাকী পেচেণ্ট আপোনাৰ
নিউরোসার্জারি যাকালি মই হেৰি কথা পাতি আহিলো ব্রেইনৰ টিউমাৰ হেতু অপারেশন মস্পলি হুমবার মঙ্গলবারে হ'ব এই পেশেন্ট বিলাক সমষ্টি পেশেন্ট বিলাক আপুনি ইয়াত সাহায্য কৰি দায়িত্ব লৈ যাম তাৰ মই এটো আগতে জানিছিল বহুত নগৰ মানে কি হয় যে আপুনি এই মানুহ বিলাক খুব নেগলেক্টেড এটা যদি ভৰিটো ভাঙিলে মই কৈছো অপারেশন হৈ গ'ল তেওঁ গাঁৱলীয়া মেডিসিন লগাই পেলাই ভৰি আছিলে ভাল হৈ গ'ল বুলি ক'লে অলপ চলপ খোজকাঢ়িব পৰা আছিলে ক'ৰবাত পৰিলে আকৌ এইটো ডিছপ্লেচ হৈ গ'ল তেতিয়া মোৰ তাত এক্সৰেটো লৈ আহিলে তেখেতসকলে কৈছে এনেকুৱা এনেকুৱা কথা মই অকণমান তেখেতসকলক টানকৈও কৈছোঁ যে এতিয়া চিকিৎসা বিজ্ঞানটো ইমান আগবাঢ়ি গৈছে এইটো বাদ দি পেলাই কেলেই ট্ৰেডিশ্যনেল হেৰিটোত লাগি আছে বুলি কিন্তু কথাটো হয় কি মানে মানুহবিলাকৰ পা পইচাবিলাক নাথাকে এই হস্পিটেল যোৱাৰ লগে লগে টেষ্ট কৰিব লাগে অপাৰেশ্যন কৰিব লাগে অ টি চাৰ্জ কিবা কিবি বহুত খৰচা হয় 20-25 হাজাৰ টকাও খৰচ কৰিব নোৱাৰে তেনেকুৱা অৱস্থাত থাকে এতিয়া এই ব্যক্তিগৰাকী আনিলোঁ মই কৈছোঁ অটল অমৃত যোজনাৰ যিটো কাৰ্ড আছে আৰু আয়ুষ্মান ভাৰত যিটো নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটা ডাঙৰ পদক্ষেপ লৈছে যিটোত আজি দুখীয়া দুখীয়া মানুহবিলাকে এই সুবিধাবিলাক পাইছে এই কাৰ্ডত আনি পেলাই যিটো প্লেট বহাব লৈছিলে সেইটো ফ্ৰী হৈ গ'ল এতিয়া বাকী ছয়জন মোৰ গোটেই চিনাকি তেখেতসকলকো ৰিকুৱেষ্ট কৰি দিওঁ কেতিয়াবা নিজৰ চেম্পল থকা ছ'চিয়েল মেটেৰিয়েলবিলাকো লগাই দিয়ে এইবিলাকো কিনিবলগীয়া নহয় তো তেনেকুৱাকৈ সেই গুৱাহাটী মেডিকেল কলেজৰ মোৰ কলিগ যিবিলাক আছে এইবিলাকৰ পৰা বেনিফিটটো পোৱা হয় তো গতিকে পেচেণ্টৰ সুবিধাটো খুব ভালকৈ মই এইটো দিব মানে মই যিটো বুজিলোঁ যে ডাক্তৰ নুমল মমিন হয়তো তেওঁৰ জেঠায়েক নহ'লে তেতিয়া গাঁৱৰ স্কুলত থাকিব হয় নিশ্চয় মানে বাই চান্স জেঠাই আহিলে চালে সেইকাৰণে আপুনি গতমানা বুলি কৈছে মানুহে মানুহে ভগৱানক দেখা নাই কিন্তু মই স্বয়ং ভগৱানক দেখিছোঁ সেইটো মোৰ জেঠাইটো তেওঁ যদি মোক উঠাই নানিলে হয় এটা বেলেগ এটা পৃথিৱীত চিনাকি কৰিলে তেখেতে মোক আজি ৰেণুপ্ৰভা মমিন বৰদলৈ মোৰ জেঠাইদৱে সেইটো কাৰণে আজি মই আপোনাৰ ওচৰত আছোঁ নহ'লে পথাৰত খেতি কৰি থকা মানুহৰ নিশ্চয় আপুনি মাতি পেলাই আজি ইয়াতে টক শ্ব'ৰ কাৰণে ইণ্টাৰভিউৰ কাৰণে নামাতিলে মই আৰু ডক্টৰ নুমল মমিনক আমি আৰু জানো যে তেওঁ খুব মানে ফুটবল খেলে চুইমিং কৰে এইবিলাক খেলা ধূলাত জড়িত কি ক'ব মানে খেলটো সৰুৰ পৰাই আমি খেলিছিলোঁ এতিয়া পথাৰত হাল বাই পেলাই যেতিয়া আমি আবেলি আবেলি কি কৰোঁ 5 বজাৰ আগতে মানে আলিৰ কামবিলাক হেক কৰি দিওঁ চোচা নেক্সট ডে হাল মাৰিবলৈ কাৰণে যিখিনি আৰু লগে লগে ফুটবল ফিল্ডত গৈ পেলাই খুব ফুটবল খেলিছিলোঁ আকৌ আমাৰ এটা কথা দেউতাই মানে আন্ধাৰ হোৱাৰ আগতে ঘৰত যদি নোসোমাই সি মাৰ খালে আৰু খুব ষ্ট্ৰিক আছিলে ইমান গোটেই দিনটো কাম কৰিও আন্ধাৰ হোৱাৰ আগতে ঘৰত সোমাব লাগিব অকল ঘৰত সোমোৱাই নহয় গা পা ধুই চাফা চিকুণ হৈ 2 ঘণ্টা পঢ়িব লাগিব সেইটো মানে মাষ্ট আৰু আপুনি হাল বাওক গোটেই দিন কঠোৰ পৰিশ্ৰম কৰক যি কৰক সেইটোত কোনো কনচিডাৰেশ্যন নাই পঢ়িবতো লাগিবই গতিকে সেইটোত মানে এটা ষ্ট্ৰিক্ট এটা মানে পৰিৱেশ এটা আৰ্মি ৰুলৰ নিচিনা আছিলে মুঠতে মানে আমি চবেই আৰু নপৰা নুমিলে ক'লে ওচৰত যি আছে সেইটো দলিয়াই দিয়ে খঙত তাৰমানে তেখেতো পঢ়িছিলে সেইটো কাৰণে তো গতিকে আমি ৰাতিপুৱা কি কৰোঁ হাল বাব যাওঁ আমাৰ ডাঙৰ আম গছ এটোপা আছে আমবিলাক পকে সৰে গৰুবিলাকেও ধুমধাম খায় আমিও বুটলোঁ একেলগে ভাল ভাল আমবিলাক বুটলি পেলাই থৈ যাওঁ এতিয়া মায়ে আগত উঠে মায়ে বুটলে আৰু সেইবিলাক মায়ে ধুনীয়াকৈ ৰাখি থয় আহি ঘূৰি আহোঁতে মানে গাখীৰ চাখীৰ দি পেলাই কাটি পেলাই খাব দিয়ে তাৰপৰা হাল বাই ঘূৰি আহি কি কৰোঁ কঁঠাল গছ এজোপা আৰু এটা আছে ডাঙৰ ডাঙৰ কঁঠাল মানে অলমষ্ট 1000 মান কঁঠাল লাগে এইটো ইমান কঁঠাল লাগিছিলে পকা কঁঠালবিলাক গছৰ ওপৰত দেখাওঁ গৰুবিলাক বাকলিবিলাক দিওঁ তাৰপিছতে খেৰ চেৰ এইবিলাক দানা চানা গৰুকেইটাক দি আমি ধনশিৰি নদীৰ ওচৰত আছিলে তাতে গৈ পেলাই 1 ঘণ্টামান সাঁতোৰোঁ তাৰমানে গোটেই সাঁতুৰি মেলি গোটেই হেৰি কৰি আহোঁ তেই মানে কি হয় আমাৰ এইটো গাঁৱলীয়া পৰিৱেশত এই খেল ঢোল এইবিলাকৰ লগত আমি একদম মানে ওতঃপ্ৰোতভাৱে লাগি যাওঁ নুমল মমিনে আমাৰ মিডিয়া কাৰ্ড হ'লেও তেওঁলোকে খেলা ধূলা খুলিছে আৰু তেখেতক দেখিছে খুব ভাল গ'লৰক্ষক গ'ল কি পাৰিছে খুব ভাল খেলে সেইটোও দেখিছে আৰু আমাৰ সময় লাহে লাহে কি হৈছে বিজেপি দলত থাকোঁতে নুমল মমিনে বিজেপিৰ স্পৰ্টছ পাৰ্চন আছিলে আৰু আছাম সুৰেশ বোৰ্ড নহয় সেই ৰোলটো বিশেষ কি কওঁ মানে বিজেপি স্পৰ্টছ পাৰ্চন থাকোঁতে ডক্টৰ নুমল মমিনক আমি প্ৰায়ে টিভিত দেখোঁ যথেষ্ট ভোকেল বিজেপিৰ হৈ পেলাই এতিয়া সেই বস্তুটো ডেপুটি স্পীকাৰ হোৱাৰ লগে লগে সেই বস্তুটো মিছ কৰি আছে নি ডেফিনেটলি সেইটো এটা মানে কি দলৰ যিখিনি কথা ভাল কথাখিনি পাব্লিকক কোৱা বা ডিবেটত কোৱাটো সেইটো মানে ভাল লাগে কাৰণ যিটো দলত থাকোঁ তাৰ কথাবিলাক যেতিয়া ক'ব এতিয়া ডেফিনেটলি সেইখিনি অলপ ৰেষ্ট্ৰিকশ্যন আহি গ'ল এই আমাৰ ডেপুটি স্পীকাৰ হোৱাৰ পিছতে
গটেকে হেইটো এটা মিস কৰো আপোনালোককো মিস কৰো আপোনালোকৰ ডিবেট লাগা টকছ আগতে হেৰি কৰি আপোনালোকও নিশ্চয় হেইটো মিস কৰিছে কাৰণ আমি হেৰি কৰাটো বুলাই সৰসা হয় এইটো মানে কি মই খুব পৰিশ্ৰম কৰিছিল হেইটো আমত ডিবেট বিলাক যদি চাইছে আপুনি গম পাব মই কি ডাটা বিলাক বেছি হেৰি কৰিছিল অপজিশনৰ হক আমাৰ ৰুলিংৰ হক এই বস্তুটো মানে এটা টেকনিক্যাল ষ্টাইলত মই ডিবেট কৰিছিলোঁ কাৰণ পলিটিকেলি ইমেচিয়'ৰ কোনো মেচিয়ৰিটি নাছিলে আৰু সেই তিনি বছৰ যিটো মোক স্পৰ্টছ পাৰ্চন দিলে আৰু বহুতখিনি বিজেপি দলে মেচিয়ৰিটি পাবলৈ কাৰণে মোৰ সুবিধা হ'ল আৰু বহুখিনি মই আইডিয়াও পালোঁ বুজিলোঁ টকছৰ পৰা এইটো নহয় যে মই পাৰ্টিক ডিফেণ্ড কৰিছোঁ এইটোৰ পৰা মই বহুখিনি কথা শিকিছোঁ আয়ত্তও কৰিছোঁ অপজিশ্যনৰ যিবিলাক ডিবেটৰ থাকে এইবিলাক এবাৰ আপোনাৰ এছেম্বলিত যেতিয়া 15 মিনিট হাউচ নচলা হ'ল মানে কৰাম ফুলফিল হোৱা নাই এম এল এবিলাক অহা নাই তাৰপিছত আকৌ মিনিষ্টাৰ নাই বুলি হুলস্থুল লাগিলে তেতিয়া সেইটো বস্তুত মানে কি হ'ল এটা ডিফেণ্ড কৰিব নোৱাৰা এটা হেৰি চিটুৱেশ্যন দলে মোক ক'লে প্ৰতিদিন টাইমছত টকছো আছিলে মই গ'লোঁ তাৰপিছতে কৈছোঁ এইটো মানে কি কোনো যাব ইচ্ছা নকৰে মানে কাৰণ সেইদিনাখন বস্তুটো আমাৰ বেকফুটত আছিলে তেতিয়া মই আৰু আমাৰ এছেম্বলিটো শেষ হৈছে 5:30 বজাত তেতিয়া 7 বজাত যাব কৈছে 5:30 বজাত ওলাই পেলাই কোৱাৰ্টাৰ পাওঁতে 6 বাজিছে প্ৰিপেৰেশ্যন কৰিবলৈ টাইম নাই তেতিয়া আমাৰ যিটো এছেম্বলি ৰুল বুক এইটো উলিয়াই লৈ পেলাই মই এইটো ডিবেট হৈছিলে মতে গভৰ্ণৰ স্পীচৰ ওপৰত ধন্যবাদ সূচক প্ৰস্তাৱৰ ওপৰত ডিবেট হৈছিলে তেতিয়া মই ৰুলখিনি চালোঁ কৈছোঁ নাই ইয়াততো মিনিষ্টাৰ থকাৰ প্ৰয়োজন নাই লাষ্টত যেতিয়া ডিবেট শেষ হ'ব তেতিয়া চিফ মিনিষ্টাৰে ৰিপ্লাই দিব মানে এটা হেৰি দিয়ে এইটো ষ্টেটমেণ্ট এটা দিয়ে ৰিপ্লাইও নহয় তো সেইটো মিনিষ্টাৰ থকাৰ প্ৰয়োজন নাই কিন্তু এটা কথা আমাৰ যিটো গণতন্ত্ৰ প্ৰক্ৰিয়া সেইটোৱে হৈছে সংসদ বা আমাৰ বিধানসভা এইটোত যদি বিধায়ক বা মন্ত্ৰী নাথাকে বৰ দুখৰ কথা এইটো হ'ব নালাগে কিন্তু সেইটোও ডিফেণ্ড কৰিবলৈ কাৰণে সেই ৰুলৰ মই আশ্ৰয় লৈ পেলাই সেইদিনাখন ডিবেটত মানে ভাল হেৰি এটা হৈছে যে মানে আমি হাৰা ডিবেটটো আমি মানে যুক্তিৰে আমি পজিটিভত হেৰি কৰিছোঁ আৰু এতিয়া ডেপুটি স্পীকাৰ দায়িত্ব এটা অতি জটিল সন্ধিখনত অসম বিধানসভাৰ উপাধ্যক্ষৰ দায়িত্ব লাভ কৰিছে আপুনি সেইটো অনুভৱ কি বুলি ক'ব আপুনি কি বুলি ব্যাখ্যা কৰিব হ্যাঁ একচুয়ালি মানে এই পলিটিকেল লাইনটোতে মোৰ এক্সপিৰিয়েঞ্চ একদম নাই 5 বছৰ বিধায়ক হ'লোঁ আৰু বিধায়ক হিচাপে আপোনালোকে নিজেই অনুভৱ কৰিছে যে বেলেগৰ নিচিনা কথাবিলাক মই নকওঁ খাৰাংখা চিধা চিধি কথা যিটো সঁচা কথা সেইটোৱে ক'বলৈ মই চেষ্টা কৰোঁ আৰু এতিয়া যিটো উপাধ্যক্ষ হিচাপে ৰুলটো প্ৰথমতেতো অলপ হেজিটেশ্যন আহিছিল অলপ ভয়ো লাগিছিল যে কোনে সহায় কৰিব সেইখিনি বহি যোৱাৰ পিছত লগত কাৰণ সকলো বিধায়ক আছে ৰুলিং অপজিশ্যন মন্ত্ৰীও আছে মুখ্যমন্ত্ৰীও কেতিয়াবা থাকে এইটো সময়ত তাতে বহি থাকি আপোনাৰ যদি কি কেতিয়াবা ভুল হয় বা আপুনি ফটকে নাজানে কোনে সহায় কৰিব সেইটোত বিৰাট এটা এপ্ৰিহেনশ্যন আছিল গোটেই পৰিচালনা কৰিলোঁ তাৰপিছতে মই গোটেই যিয়ে দিয়াৰ লগে লগে সেই ৰুল বুকবিলাক আকৌ পঢ়িলোঁ ইণ্ডিয়ান কনষ্টিটিউশ্যনো উলিয়াই ল'লোঁ সেইবিলাকো ৰুলবিলাক চালোঁ চাই মেলি দেখিলোঁ যে নাই ঠিক আছে ৰুলৰ মতে আমি চলিব পাৰিলে এই গোটেইখিনিৰ উপায় তাতে আছে সেইকাৰণে ৰুল বুকটো ভালকৈ পঢ়া আৰম্ভ কৰিলোঁ এতিয়া ৰুলটোকে ফ'ল' কৰি কৰি মই চলাই আছোঁ গতিকে এতিয়া বিশেষ তেনেকুৱা অধ্যক্ষ উপাধ্যক্ষৰ বিৰুদ্ধে অভিযোগ আহে যে তেওঁলোকে পক্ষপাত কৰা বুলি বিশেষকৈ বিৰোধীয়ে কয় আৰু যিটো আপোনাৰ মানে উপাধ্যক্ষ অধ্যক্ষৰ আসনখন সাধাৰণতে নিউট্ৰেল বুলি ভবা যায় তেওঁলোকে দলৰ এফিলিয়েশ্যন তেওঁলোকে তাত নিউট্ৰেল এটা ল'বলৈ সেইটো এটা এলিগেশ্যন থাকিব নেকি আপোনালোকৰ ডেফিনেটলি সেইটো থাকিবই কাৰণ এতিয়া যেতিয়া অপজিশ্যনে বেছি সময় বিচাৰিব সেইটো সময়ত তেখেতসকলক দিব পৰা নাযায় এটা কুৱেশ্যন আৱাৰত আপোনাৰ 1 ঘণ্টা থাকে 1 ঘণ্টাত আপোনাৰ যিটো কুৱেশ্যন সুধিব তেওঁ 2টা ছাপ্লিমেণ্টেৰী পায় আৰু বেলেগ এম এল এ বেলেগ সমষ্টিৰ এম এল এ 2 এম এল এক দিব পাৰে এতিয়া 4-5 জনে বিচাৰে এতিয়া সেইটো দিব পৰা নাযায় তো সেইটো ক্ষেত্ৰত নিশ্চয়কৈ বাকী 3-4জনে মনত আপত্তি থাকে এইটো এটা মানে এইটো বস্তুটো আপুনি একচুৱেলি এইটো পক্ষপাত কৰা নহয় কিন্তু সময়ৰ অভাৱ বা ৰুলটো সেইটোহে ঢুকি নাপায় কাৰণে নহয় এতিয়া অখিল গগৈৰ নিচিনা বিধায়কক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সমস্যা হৈ যাব নাই একো সমস্যা হোৱা নাই তেখেতে একচুৱেলি মানে কি হয় আমাৰ যিটো চাপ'জ 2 ঘণ্টা এতিয়া আমাৰ ডিবেট হ'ব আমি এটা সময় নিৰ্ধাৰণ কৰা হয় এছেম্বলিৰ যিবিলাক টপিকৰ ওপৰত ডিছকাশ্যন কৰা হয় চাপ'জ 2 আৱাৰ্চ আমি লৈছোঁ সেই 2 ঘণ্টাত 126জন এম এল এক ভাগ কৰি দিয়া হয় ডিভাইড কৰা হয় কেইঘণ্টাৰ 2 মিনিট পালে 5 মিনিট পালে 10 মিনিট পালে এটা এম এল এ
তেতিয়াকে এটা এম এল একে কংগ্রেসের সাপোজ পঁচিশটা ছাব্বিশটা এম এল আছে মাল্টিপ্লাই বাই টু মিনিট পঞ্চাশ মিনিট পাব আমার সিক্সটি টু সিক্সটি টু সিক্সটি থ্রি আছে আমি এক এশ বিশ মিনিট বা এশ তেইশ মিনিট তেনে পালো দুই মিনিটে পাব আর রুলিংর কি হয় আমার একটা বরঞ্চ ডিসএডভান্টেজ হয় কেলে কলে রুলিংর যেখানে ডিবেট করব তার উপর আকর রিপ্লাই দিয়ে রিপ্লাইটো আধা ঘন্টা কাট খাই যায় আধা ঘন্টা রাখবল রিপ্লাই মুখ্যমন্ত্রী ডাঙরিয়া বা মন্ত্রী যোনে রিপ্লাই দিব সেই রিপ্লাইটোর কারণে রাখা হয় আর রুলিংর একটু লস এটা আছে এই আর সেইটার ক্ষেত্রে অখিল গগৈ ডাঙরিয়া দুই মিনিট পায় দুই মিনিট তিন মিনিট তখন কয় মানে কেলে নাপাম বেলেগে পাইছে বেলেগর সর এম এল এ আছে কারণে পাইছে মানে ইজন এম এল এ ভিতর চল্লিশ মিনিট পালে চল্লিশ মিনিট এজনে ধরো চল্লিশ মিনিট কব পারি কব পারি দরকার হলে পারি তেনেকুৱা চিষ্টেম অখিল গগৈ সেইটোত মানে অকণ হেৰি পায় তেওঁক মানে কথা ক'ব লাগে বেছিকৈ কিন্তু সেইটো নহয় একচুৱেল তথাপিও দুই মিনিটৰ ঠাইত আমি চাৰি পাঁচ মিনিট ছয় মিনিটলৈকে দিছোঁ যে কথা ক'বলৈ কাৰণে সেইখিনি সুবিধা দিছোঁ তেওঁ বৰঞ্চ ধন্যবাদে দিব লাগে স্পীকাৰ আৰু ডেপুটি স্পীকাৰক যে দুই মিনিটৰ জেগাত তেওঁ চাৰি পাঁচ মিনিটলৈকে আমি মানে ৰিলেক্সেশ্যন দিছোঁ আৰু কৈ পেলাইছোঁ আপোনাৰ পৰিয়াল আপোনাৰ পত্নীও এগৰাকী চিকিৎসক বুলি আমি জানিছিলোঁ এই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছোঁ মোৰ ক্লাছমেট আমার মানে বেসমেট বলে কব মেডিকেল কলেজত তেখেত গাইনোকোলজিস্ট হয় আমার এপোলো হসপিটালত কাম করে আর অনুপমা হাজং দুটা লাছলি আছে ডাঙরজনী ছোৱালী ক্লাস টুয়েলভত এবার ফাইনাল দিব আর সরুটো ক্লাস সিক্সত সেভেন লৈ পাব এবার তো গতি এটো যেতিয়া সুধিলেই সেটো এটা ইন্টারেস্টিং কথা মই কওঁ যে কেতিয়াবা একাউণ্টত পইচা নাথাকে লগত পইচা নাথাকে মিছেছৰ পৰা ধাৰ লৈ পেলাই যাব লাগে সমষ্টিত মিছেছে কয় এম এল এ পাঁচ বছৰ কৰাৰ পিছত মোৰ পৰা পইচা কিয় ল'ব লাগে আৰু এই এটা কথা ভাল হৈছে এতিয়া মিছেছ চাকৰি কৰি থকাৰ কাৰণে ঘৰৰ খৰচা কিবাকিবি যেতিয়া মোৰ হেৰি নাথাকিলে মানে তেখেতে বজাৰ চজাৰ কৰি সব চম্ভালি লয় সেইটো কাৰণে এটা খুব ভাল এটা ছাপৰ্ট ঘৰত টাইম দিব পৰা নাযায় কম হৈছে কিন্তু মিছেছে খুব সুন্দরভাবে চাকরি করেও এখানে সম্ভালি আছে গতি আই এম ভেরি গ্রেটফুল টু হার আর আপনি পলিউশন নিশ্চয় আছে থাকিব এটা বহুদিন ধরে আর কি সপন আছে পলিউশন খুব বেশি সপন নাই তার মানে কি হয় মন্ত্রিত্বটো সেটো এটা মই আগতে কলো যে হয় যদি মন্ত্রিত্ব দিয়ে আই উইল ডু মাই বেস্ট কাম করবলে কারণ কারণ মই কঠোর পরিশ্রম পথাৰত ছয় ঘণ্টা আঠ ঘণ্টা কণ্টিনিউ হাল বাব পৰা মানুহ এটা কিমান কঠোৰ পৰিশ্ৰম কৰিব পাৰে খেলতো আপুনি দেখিছে সৰু সুৰা খেলটো আমি জান লগাই খেলিলোঁ তাৰমানে কি য'ত আপুনি আছে সেইটোতে হাণ্ড্ৰেড পাৰ্চেণ্ট ডেডিকেশ্যন এইটোলৈ কৰোঁ যদি দায়িত্ব দিয়ে ডেফিনেটলি আমি কাম কৰিম এতিয়াও এইটো দায়িত্ব যিটো দিছে তাকো আমি একদম চিনচিয়াৰলি কাম কৰি গৈ আছোঁ গতিকে কাম কৰাত আমাৰ আপত্তি নাই আৰু খুব বেছিদিন পলিটিক্সত থকাৰো খুব মোৰ ইচ্ছা নাই কেলে ক'লে যিখিনি মোৰ সপোন লৈ আহিছিলোঁ ৰাস্তা পদূলি কৰা স্কুল কলেজ হেৰি কৰা ইনফ্ৰাষ্ট্ৰাকচাৰ এইখিনি মোটামুটি মোৰ এই পাঁচ বছৰত ৰাইজক যিখিনি দিব পৰা যায় মেক্সিমাম মই ডেলিভাৰী কৰিবলৈ গৈ আছোঁ আৰু ফিফটি পাৰ্চেণ্ট প্ৰব্লেম সমষ্টিবাসীৰ যিটো মানে আগতে নেগলেক্ট ফিল কৰি আছিলে এই সোৱাদটো মই দি দিছোঁ আৰু মোৰ পিছত যি বিধায়ক আহিব তেওঁৰ চলাবলৈ বহুত কঠিন হ'ব কারণ মই একদম রাইজর ঘরত গৈ পেলাই সোমাইছিল তেখেতসকল বেমার রোগীর কথা চাই পেলাই সহায় করেছো যত যেনেকুৱা পাৰে একদম ক্লোজনেসটো মোৰ কারণ ডক্টর হওয়ার কারণে মানুহৰ একদম অন্তৰত সোমাবলৈ কারণে মোৰ দিগদাৰ হোৱা নাই নেক্সট এম এল এ যিজন আহিব কিন্তু তার বিৰাট কঠিন হব কারণ সদায় কম্পেয়ার কৰিব আমাৰ লগত তেখেতৰ সেইটো কাৰণে কারণ এটা সিম্পল লাইফ মই বিচাৰো গতিকে মেবি দুহাজাৰ ছাব্বিশ হয়তো ইলেকশন খেলিব পাৰো নহলে এইটোৱে মোৰ লাষ্ট বিধায়ক হিচাপে আকৌ মোৰ মেডিকেল প্ৰফেশ্যনত যোৱাৰ ইচ্ছা আছে কাৰণ আই লাভ ইট আচ্ছা তাত মানে কি হয় আপুনি এটা মই বহুত আৰু যেতিয়া মই চাকৰি কৰি আছিলোঁ দেওবাৰে বন্ধৰ দিনতো মই হস্পিটেললৈ গৈ ৰাউণ্ড দিছিলোঁ বেয়া বেয়া পেচেণ্টবিলাক চাই আহিছিলোঁ কাৰণ মোৰ এটা ৰাউণ্ডত যদি এটা পেচেণ্টৰ জীৱনটো বাচি যায় সেইটো কাৰণে মই ধন্য বুলি ভাবোঁ এই কষ্টখিনি মই কৰিছিলোঁ আৰু এই এটা দুৰাৰোগ্য পেচেণ্ট যেতিয়া আহিব আপোনাৰ তাত লাষ্ট হোপ আপোনাৰ তাত দিব ডক্টৰ মৰিলেও বাচিলেও আপোনাৰ হাততে এইবিলাকক চেলেঞ্জ কৰি আপুনি মানে এডিশ্যনেল যিটো আপুনি ডক্টৰ হিচাপে মই চালো মেলিলোঁ এডমিট কৰিলোঁ এডভাইচ কৰিলোঁ গুচি গ'লোঁ সেইটো আপোনাৰ প্ৰাইমেৰী দায়িত্ব তাৰপিছত এই পেচেণ্টটো যে বচাব পাৰি নেকি এইটো মনত এটা যে ভাৱ থাকে দিনত দুবাৰ বা তিনিবাৰ তাক গৈ চাই পেলাই
কিবা এডিশনেল হেৰি কৰিব পাৰে নেকি, চিকিৎসা কৰিব নেকি, সেইটো মনত থকাটো মানে কি খুব ভাল এটা কথা। আৰু তেনেকুৱা বহুত পেচেণ্ট মই বচাইছো মই চিকিৎসা জীৱনত, গতিকে সেই লাইফটোৱে মই বিচাৰোঁ যে এইটো চেলেঞ্জিং কামবিলাক মানুহৰ উপকাৰত আহে। সেইকাৰণে চেলেঞ্জিং কামবিলাক বিচাৰ কাৰণে ইয়াতে যদি পাৰ্টীয়ে দলে চেলেঞ্জিং কামবিলাক দিয়ে আই উইল লাভ ডেট, কিন্তু যদি এনেকৈ থাকেতো মোৰ যিটো হেৰি এক্সপিৰিয়েঞ্চ বা যিটো হেৰি লৈ আহিছোঁ, হয় সমষ্টিবাসী হিচাপে মই যিখিনি দিব লাগে তাত মই মেক্সিমাম আনি দিছোঁ, আৰু সেইখিনি আনাৰ কেইবছৰমানৰ পিছত ফলবিলাক ভোগ কৰিব, তেতিয়া ৰাইজে গম পাব যে এম এল এ কি কাম কৰিব পাৰে। আগতে এম এল এ কাম কৰিব নোৱাৰে, পাহাৰত এম এল এ কোনো ভেলুলেছ তেনেকুৱা আছিলে, কিন্তু এম এল এ যে কৰিব পাৰে সেইটো এটা মই এটা পাহাৰত প্ৰুভ কৰি থৈ গ'লোঁ। এইটো এটা ডাঙৰ এচিভমেণ্ট মোৰ বিধায়ক হিচাপে, আৰু সেইটো লৈ পেলাই নিশ্চয়কৈ মোৰ সমষ্টিবাসী গৌৰৱ অনুভৱ কৰিব। শেষত আৰু আপুনি বোকাজানবাসীক আৰু কিবা প্ৰমিছ কৰিব নেকি আজি? নাই, সদায় মই বোকাজানবাসীৰ লগত আছোঁ, জীৱনে মৰণে বোকাজানবাসীৰ লগত মই মই বিধায়ক হৈ থাকিলেও মই বিধায়ক হৈ নাথাকিলেও যিকোনো মুহূৰ্তত তেখেতসকলৰ সমস্যাত মই সদায় লগত আছোঁ, আৰু নিজৰ পৰিয়াল হিচাপে মই তেখেতসকলক গ্ৰাহ্য কৰোঁ। ঠিক আছে, ভাল লাগিলে। আপুনি এগৰাকী জনদৰী চিকিৎসক, আমি ইমান মানে এই যিটো ক'লে এইটো আছে বহুত চিকিৎসকৰ অভাৱ। আপুনি যিটো কৈছে যে আপুনি এক্সট্ৰা ৰণ মাৰিছে এইকাৰণে যে মানুহটোৰ জীৱন বচাব পাৰিনি, শুনি ভাল লাগিলে। আপোনাৰ পৰা এনেকুৱা ধৰণৰ সেৱা আমি ভৱিষ্যতে অব্যাহত ৰাখোঁ এই কামনা কৰিলোঁ। আৰু ডক্টৰ নুমল মমিনৰ ৰাজনৈতিক জীৱনৰ উত্তৰটোৰ উন্নতি কামনা কৰিছোঁ। মনত যি সপোন আছে সেইবোৰ পূৰণ হওক। আজি লগ পাই ভাল লাগিলে, আপোনাক অনেক শুভেচ্ছা দি আমাৰ এই বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ। ধন্যবাদ।